আমাৰ ড্ৰিলিং কৰি সকলো কাৰ্য শেষ হোৱাৰ পাছত এয়া চিলবিলাক বহাইছে। এটা ৰিগৰ কলিজা সদৃশ বস্তু যিটো হেল্ল' গাইজ, গুড মৰ্ণিং, ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ। আৰু আপোনালোকৰ কিছুমান কমেণ্ট আছিলে, কমেণ্টৰ ৰিপ্লাই দিব পৰা নাই কাৰণ মই এতিয়া দেখিছে ডিউটি হৈ আছে ডে চিফ্ট, সেইকাৰণে সময় পোৱা নাই। এতিয়া আহিছিলোঁ বাথৰুমলৈ, সেইকাৰণে ভাবিলোঁ আপোনালোকক আপডেটটো দি দিওঁ। কেলৈনো ইমান দিন ভিডিঅ' বনোৱা নাই বুলি ভাবিছে আপোনালোকে, আৰু কমেণ্টো কৰি আছে ইমান দিন ভিডিঅ' বনোৱা নাই বুলি। চ' সেইকাৰণে ভাবিলোঁ বনাওঁ বুলি, কেইটামান সময় পাইছোঁ, সেইকাৰণে কমেণ্ট কেইটামানৰ ৰিপ্লাই দিওঁ বুলি ভাবিলোঁ। গতিকে বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ, আৰু আমাৰ কেনেকুৱা ধৰণৰ কাম হৈ আছে কমেণ্টকেইটাৰ মাজতে আপোনালোকক ক'বলৈ চেষ্টা কৰিম। বলক বেছি দেৰি নকৰি আৰম্ভ কৰি দিওঁ, আৰু কি কাম হৈ আছে তাক দেখাম। আজি ভিডিঅ'টোৰ প্ৰথম কমেণ্টটো লৈছোঁ। কমেণ্ট কৰিছে যে দাদা, মোৰ কৰিবলৈ বহুত মন আছে কিন্তু পোৱা নাই ড্ৰিলিঙত চাকৰি কৰিবৰ কাৰণে। চাওক, আমি যদি কিবা এটা বস্তু কৰিবলৈ ইচ্ছা থাকে, মন থাকে, তেতিয়াহ'লে সেইটো আমি বিচাৰিব লাগিব। কাৰণ আপুনি যদি নিবিচাৰে তেতিয়া নাপায়, কাৰণ নিজে কষ্ট কৰিবই লাগিব। কাৰণ আজিকালিৰ দিনত কোনেও কাৰো কাৰণে ৰৈ নাথাকে, মানে দিবলৈ আহক চাকৰি দিম এনেকৈ ৰৈ নাথাকে। আপুনি ওলাই আহিব লাগিব, অলপ কষ্ট কৰিব লাগিব, বিচাৰিব লাগিব, তেতিয়াহে সফল হ'ব। সেইকাৰণে আপুনি যদি ডিব্ৰুগড় ডিষ্ট্ৰিক্টতে ঘৰ হয় তেতিয়াহ'লে দুলীয়াজানলৈ আহক। দুলীয়াজানৰ ওচৰে পাঁজৰে অফিচবিলাক আছে, তো ওচৰে পাঁজৰে অফিচবিলাক আছে, বিচাৰি মেলি বায়'ডাটাবিলাক দিয়ক, ধুনীয়াকৈ এখন CV বনাওক, আপোনাৰ চাৰ্টিফিকেটবোৰ হেৰি কৰি মেলি অফিচবিলাকত দিয়ক। কিয় নাপাব, পাবই আজি। আৰু আহি আছে এতিয়া বহুত বিভিন্ন ধৰণৰ ৰিগবিলাক, সেই তাত আপুনি বায়'ডাটাবিলাক দিয়ক। ড্ৰেছটো পিন্ধি ল'লোঁ দেই। আৰু এজনে সুধিছে জইনটো কেনেকৈ কৰিম। এতিয়া 2 নম্বৰ কমেণ্টটো ৰিপ্লাই দিবলৈ আপোনালোকক চেষ্টা কৰিছোঁ যে আপুনি যদি ড্ৰিলিঙত কাম কৰিব বিচাৰিছে, তেতিয়াহ'লে আপুনি যদি বায়'ডাটা দিলে কোনোবা এটা অফিচত দিলে, তেতিয়াহ'লে আপোনাক সেই কোম্পানীয়ে যেতিয়া কাম ষ্টাৰ্ট হ'ব, যেতিয়া কামবিলাক আৰম্ভ কৰিব লাগিব, যেতিয়া তেওঁলোকৰ ল'ৰা দৰকাৰ হ'ব, আপুনি যদি বায়'ডাটা দিছে কোনোবা এটা কোম্পানীত, তেতিয়াহ'লে বায়'ডাটাখিনি দিলে, তেতিয়া আপোনাৰ যদি দৰকাৰ হয় তেতিয়া আপোনাক অফিচৰ পৰা মাতিব, আৰু অফিচে গোটেইখিনি কাম জইনিং কেনেকৈ কৰে কি চব অফিচে, মানে ড্ৰিলিং য'ত কাম কৰিব ন, সেই অফিচে আপোনালোকক ধুনীয়াকৈ ফোন কৰি নাইবা আপোনাক মাতিব অফিচলৈ। তাৰপিছত সকলোখিনি তেওঁলোকে বুজাই দিব, ক'ত কেনেকৈ যাব লাগিব, কি কৰিব লাগিব। সেইখিনি আপোনালোকে চিন্তা কৰিবৰ দৰকাৰ নাই। কিন্তু আপুনি আগতে বায়'ডাটাবিলাক দিয়ক, দি মেলি তেওঁলোকক কণ্টেক্ট কৰি থাকক। কণ্টেক্ট কৰা মতাৰ পাছত জইনিং কৰাখিনি সকলো তেওঁলোকে বুজাই দিব। 1 hour later. এই পইণ্টটো যিটো পইণ্ট বাছজনত আছে, PJQ বুলি কওঁ আৰু যিটো পইণ্টৰ নাম। আৰু ইয়াতে আমাৰ সেই শেষ হৈ গ'ল। তাৰপাছত এতিয়া চলি আছে আমাৰ টিউবিং ৰানিং ইন, ষ্টেণ্ড বনাই আছোঁ। আৰু এতিয়া এইবিলাক কাৰ্য হৈ থকাৰ কাৰণে আপোনালোকক কমেণ্টবিলাকৰ ৰিপ্লাই দিবলৈ পৰা নাই, গতিকে মই দুখিত। ঘৰলৈ গ'লে সুন্দৰভাৱে আপোনালোকক ডিটেইলছত ভিডিঅ'বিলাক বনাবলৈ চেষ্টা কৰিম। তো আজি এইবিলাক কাম হৈ আছে, অলপ দেখাইছোঁ আপোনালোকক, চাওকচোন। আনইনষ্টলৰ কাৰ্য চলি আছে, মানে বিঅ'পিবিলাক ডিছমেণ্টেল কৰি আছোঁ। ইয়াৰ পাছত সৰু বিঅ'পিটো লাগিব, আৰু প্ৰডাকশ্যনৰ কাৰণে প্ৰডাকশ্যন বিঅ'পিটো লাগিব। আৰু আমি এইটো খুলি আছোঁ, আৰু লাহে লাহে আমাৰ কামবিলাক, এইটো পইণ্টৰ কামবিলাক শেষ হৈ আছে। আৰু এতিয়া তাৰপাছত ইয়াৰ পাছত আমি বেলেগ নেক্সট পইণ্টত যাম, নেক্সট লোকেশ্যন, নতুন পইণ্টত।
এতিয়া খোলাৰ কাৰ্যবিলাক দেখিছে নট বল্টুবিলাক কিমান ডাঙৰ ডাঙৰ আৰু এনে ধৰণৰ ডাঙৰ ডাঙৰ নট বল্টু কেৱল এই ড্ৰিলিং ৰিগতে দেখা পোৱা যায় আৰু বেছিকৈ मार्क्स भी पता चल जाएगा कौन सा नहीं